নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি পুনৰ ষষ্ঠ শ্ৰেণীৰ গণিতৰ পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ। আজি পাঠৰ বিষয়বস্তু হ'ব যুগ্ম আৰু অযুগ্ম সংখ্যা। যুগ্ম আৰু অযুগ্ম ধাৰণাটো আমি কেনেকৈ ল'ব পাৰোঁ? যুগ্ম আৰু অযুগ্ম সংখ্যা, প্ৰথমে আমি দুইৰ গুণিতকবিলাক আমি লিখিম। দুইৰ গুণিতক দুইৰ লগত দুই পূৰণ কৰিলে চাৰি, ছয়, আঠ, দহ, বাৰ, চৈধ্য, ষোল্ল আদি, এইবোৰ হ'ল দুই গুণিতক। দুই গুণিতক মানে কি? এই সংখ্যাবোৰক দুয়েৰে হৰণ কৰিলে কোনো ভাগশেষ নাথাকে। এই এনেধৰণৰ যিবিলাক দুই গুণিতক, সেই গুণিতকবোৰকে আমি যুগ্ম সংখ্যা বুলি কওঁ। ইয়াত আমি কেৱল এক বা দুই অংক বিশিষ্ট লিখিছোঁ, তেনেকুৱা আমাৰ তিনি অংক বিশিষ্ট, চাৰি অংক বিশিষ্ট বা তাতকৈ ডাঙৰ সংখ্যাও আমি লিখিবলগীয়া হ'ব সময়ত, সেইবোৰ যুগ্ম হয়নে নহয় কেনেকৈ জানিম। তথাপিতো প্ৰথমে আমি যুগ্ম আৰু অযুগ্মৰ ধাৰণা এটা অলপ হাতে কামে কৰি চাই লওঁচোন। আমি চাওঁ আহা, মই কেইটামান গুটি লৈ লৈছোঁ, মই হাতত কেইটামান গুটি লৈ লৈছোঁ, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এঘাৰ, বাৰ, তেৰ। মই তেৰটা গুটি লৈ লৈছোঁ, মই জোৰ জোৰকৈ সিহঁতক সজাম, এযোৰ, এ দুযোৰ, তিনিযোৰ, চাৰিযোৰ, পাঁচযোৰ, ছযোৰ আৰু এটা, এযোৰ, যোৰ তেৰটা গুটি আছে, যোৰ যোৰকৈ আমি সজালোঁ, ছযোৰ হ'ল আৰু এটা গুটি হাতত থাকি গ'ল, মানে বিজুৰীয়া হ'ল, ইয়াত আৰু এটা গুটি লাগিছিলে। ইয়াৰ পৰা আমি বুজিম যে তেৰটো, তেৰ সংখ্যাটো যুগ্ম নহয়, ই এটা অযুগ্ম সংখ্যা, কাৰণ কেলৈ ইয়াক জুৰীয়াকৈ সজাব নোৱাৰোঁ। যদি এইটো গুচাই দিওঁ তেতিয়াহ'লে বাৰ ওলাব, বাৰটো জুৰীয়া সংখ্যা, নতুবা ইয়াৰ লগত যদি মই আৰু এটা গুটি দি দিওঁ তেতিয়াহ'লে চৈধ্য ওলাব, চৈধ্যটো জুৰীয়া সংখ্যা, মানে সি যুগ্ম সংখ্যা হ'ব। পোন্ধৰটো যুগ্ম নহ'ব, কিন্তু পোন্ধৰৰ লগত যদি আৰু এটা লগাই দিওঁ ষোল্লটো, ষোল্লটো জুৰীয়া হ'ব, মানে যুগ্ম সংখ্যা হ'ব। ঠিক সেইধৰণে সোতৰটো যুগ্ম সংখ্যা নহ'ব, কিন্তু ওঠৰটো হ'ব, জোৰ হ'ব। ঊনৈছটো নহ'ব, কিন্তু বিশটো হ'ব। ঠিক সেইধৰণে একৈছটো নহ'ব ইত্যাদি। এইধৰণে আমি সংখ্যাবিলাক, যিবোৰ সংখ্যাক এনেকুৱাকৈ জোৰ হিচাপে আমি সজাব পাৰিম। সংখ্যাৰ নামে যদি গুটি লৈ লওঁ সংখ্যাৰ মানত, আৰু সেই গুটিখিনিক যদি জুৰীয়াকৈ সজাব পাৰোঁ তেতিয়াহ'লে সেই যুগ্ম, নহ'লে অযুগ্ম। কিন্তু আমি এটা সংখ্যা যুগ্মনে অযুগ্ম এনেদৰে গুটি লৈ সজাই কৰিবৰ কাৰণে যথেষ্ট ই এটা ট্ৰাবলচাম কাম হ'ব, সেইকাৰণে সময় আৰু কষ্টকৰ কাম হ'ব। তাক সহজে বুজি পোৱা কৰিবৰ কাৰণে আমাৰ উপায়টো হ'ল কি, যে সংখ্যাবিলাকক দুয়েৰে বিভাজ্য হ'ব। দুয়েৰে বিভাজ্য কোনবিলাক সংখ্যা হ'ব? যিবিলাক সংখ্যাৰ একক স্থানত যিবোৰ সংখ্যাৰ একক স্থানত শূন্য, দুই, চাৰি, ছয়, আঠ, এই অংককেইটা থাকিব, ভালকৈ মনত ৰাখিব। শূন্য, দুই, চাৰি, ছয়, আঠ থাকিলে একক স্থানত, তেতিয়াহ'লে তাক আমি এটা যুগ্ম সংখ্যা বুলি ক'ব পাৰিম। যেনেকৈ দুই, তিনি, পাঁচ, সাত, ছয়, চাৰি, ন,
पाँच दिल एकक स्थान कि आज पाँच आसे एक भर सी पढ़ा ना गए आम बुझी पाम जो इतना जुग्म संख्या माने ही अजुग्म संख्या जीवर संख्या दुएरे विभाज्य नहय तारमाने जीवर एकक स्थान शून्य दुई चार छय ना यार ना तेनेकुवाकै जदि सात तीन दुई आठ चार छय जानिम जे एकक स्थान छय आछे गतिके ई एटा जुग्म संख्या आरु दुई टू हैछे दुई गुणितक बुली कते आरु एटा बुझो थाकिछे रे दुई टू लाखिबो दुई एगुण टू मैं एटा आकौ लिखि दिछो दे मैं एक तो एरी गैछिलु दुई एगुण दुई एकेरे पूरण करत एरी गैछिलु दुई एगुण दुई दुई निजे गुणितक दुई निजर गुणितक चार छय गए एकक स्थान जो शून्य दुई चार छय आठ थके आम जानम जो सी जुग्म संख्या है और जो नाथा बेलेग थे जनेक पाँच सत न थे आम जानम जो सी अजुग्म दुई से आटको सौ जुग्म संख्या मौलिक संख्यार क्षेत्र आम पाई जो दुईटे आटको सौ मौलिक संख्या दुईटे आटको सौ जुग्म संख्या और एकम्र जुग्म मौलिक से दुईटे कख्यार एकक स्थान जो एक तीनी पाँच सत न एक कटा थे तैयार आम जानम जो कि अजुग्म संख्या गति के जुग्म अजुग्म धारणा तुम लोग पासा मैं भाई इते मैं कटाम तुम लोग काम दी तलर संख्या संख्यार ठीक पास ठीक पास जुग्म संख्या तो लिखा चौबीस एश दु उन्त्रिश दुश पाँच तीनश दु नम्बर तलर संख्यार ठीक पास अजुग्म संख्या लिखा उनचल्लिश एश तिरालिश एश अठाशी दुश छापन्न एश এতিয়া কেটামান আমি লাগতিয়াল কথা পর্যবেক্ষণ করিম চাৰিটা যুগ্ম সংখ্যা ষোল্লটা যুগ্ম সংখ্যা
দুটা যুগ্ম সংখ্যাৰ যোগফলটো কি ওলাইছে বাৰু? 20 ওলাইছে। এইটো যুগ্ম, এইটো যুগ্ম, দুটা যুগ্ম সংখ্যাৰ যোগফল যুগ্ম। বিটোত এটা 4 ললোঁ আৰু এটা 13 ললোঁ, এটা যুগ্ম এটা অযুগ্ম, কিমান পাম? 13 × 4 = 17, এইটো কি ওলালে? অযুগ্ম ওলালে। আৰু এটা, আৰু এটা চোৱাচোন, এনেকুৱা 10 আৰু 23 = 33, অযুগ্ম। তাৰমানে এটা যুগ্ম আৰু এটা অযুগ্ম সংখ্যাৰ যোগফলটো অযুগ্ম। দুটা অযুগ্ম সংখ্যাৰ যোগফল কি হয়? 13 + 15 = 28, এইটো যুগ্ম। দুটা অযুগ্ম সংখ্যাৰ যোগফল যুগ্ম। ঠিক সেইদৰে পূৰণৰ ক্ষেত্ৰত, পূৰণৰ ক্ষেত্ৰত হ'ব 4 × 16 = 64 যুগ্ম, এইটো মানে দুটা যুগ্ম সংখ্যাৰ পূৰণফল যুগ্ম। এটা যুগ্ম আৰু এটা অযুগ্মৰ পূৰণফল চাওঁ, 4 × 13 = 52, আৰু এটা চাওঁ 7 × 6 = 42, যুগ্ম। মানে এটা যুগ্ম আৰু এটা অযুগ্ম সংখ্যাৰ পূৰণফল কিন্তু যুগ্ম, এটা যুগ্ম আৰু এটা অযুগ্ম যোগফল কিন্তু অযুগ্ম। দুটা অযুগ্ম সংখ্যা লওঁ আমি এতিয়া 7 × 9 = 63, অযুগ্ম এইটো। আৰু এটা এক্সাম্পল চাওঁ, ইয়াৰ 9 × 3 = 17, অযুগ্ম। গতিকে ইয়াৰ পৰা তোমালোকৰ অলপ খালী ঠাই দিয়া আছে, তোমালোকৰ পেজ নম্বৰ 37ত 37 পেজ কৰি পেলাবা, কি হ'ব? গতিকে মই যুগ্ম আৰু অযুগ্মৰ কাম তোমালোকক আজিলৈ ইমানতে দি সামৰিছোঁ। ইয়াৰ পাছতে মই অন্য এটা বিষয়বস্তুলৈ আহিম, সেয়া হৈছে বিভাজ্যতা, বিভাজ্যতাৰ পৰীক্ষা। বিভাজ্যতাৰ পৰীক্ষা, বিভাজ্যতা শব্দটো কি? ধৰা 6 2 আমি 6 2 হৰণ কৰিলে আমাৰ 3 বাৰ যাব, 3 × 2 = 2, 3 × 6, বাকী 0 থাকিব। তাৰমানে বুজিম যে 6টো 2 দ্বাৰা বিভাজ্য, বা 6টো 3 দ্বাৰাও বিভাজ্য হ'ব।
এতিয়া আমি সাতক দুয়েৰে হৰণ কৰি চাওঁ, দুই তিনি গুণ ছয়, এক বাকী। ইয়াৰ অৰ্থটো হ'ল কি যে সাতটো দুইৰ দ্বাৰা বিভাজ্য নহয়, লগতে সাতটো তিনিৰ দ্বাৰাও বিভাজ্য নহয়। ঠিক আছে, এইকেইটা সৰু সংখ্যা আমি মুখতে ক'ব পাৰোঁ, যদি ডাঙৰ সংখ্যা এটা দিয়ে যেনেকৈ ছয় সাত আঠ ন পাঁচ চাৰি, এই সংখ্যাটো দুইৰে হৰণ কৰিব পাৰিম নে নোৱাৰিম, তাৰমানে দুইৰ দ্বাৰা বিভাজ্য হ'বনে নহয়, চকুৰ পলকতে ক'ব পৰা হ'ব লাগিব। ই তিনিৰ দ্বাৰা বিভাজ্য হ'বনে নহয়, পাঁচৰ দ্বাৰা বিভাজ্য হ'বনে নহয়, এনেধৰণে আমি ইয়াক চকুৰে চাই অতি কম সময়ৰ ভিতৰত যদি ক'ব পাৰোঁ তেতিয়াহ'লে আমাৰ সমস্যা সমাধানৰ ক্ষেত্ৰত যথেষ্ট আমাৰ সুবিধা হ'ব। সেইকাৰণে সংখ্যা এটা কাৰ দ্বাৰা বিভাজ্য হ'ব আৰু কাৰ দ্বাৰা বিভাজ্য নহয় সেই কথাটো জনাটোৱে হৈছে আমাৰ বিভাজ্যতাৰ পৰীক্ষা। এতিয়া বিভাজ্যতাৰ পৰীক্ষা বুলি কওঁতে প্ৰথম আমি ল'ম দুয়েৰে বিভাজ্য, সংখ্যা এটা দুয়েৰে বিভাজ্য, দুইৰ দ্বাৰা বিভাজ্যতা হোৱাৰ চৰ্ত। সংখ্যা এটা, সংখ্যা এটা সংখ্যা এটা দুইৰ দ্বাৰা বিভাজ্য হোৱাৰ চৰ্ত। যদি সংখ্যা এটাৰ একক স্থানত শূন্য দুই চাৰি ছয় আঠ আঠ শূন্য দুই চাৰি ছয় আঠ এই অংককেইটা থাকে তেন্তে আমি জানিম যে ই দুইৰ দ্বাৰা বিভাজ্য বা দুইৰে বিভাজ্য হয়। মই অলপ আগতে দেখাই আহিছোঁ সংখ্যাটো যিমানেই ডাঙৰ নহওক ছয় সাত আঠ চাৰি পাঁচ শূন্য, তেতিয়া জানিম যে একক স্থানত ইয়াৰ শূন্য আছে, ই দুইৰ দ্বাৰা বিভাজ্য হ'ব। ঠিক সেইদৰে তিনি দুই ছয় আছে, ইয়াৰ একক স্থানত ছয় আছে, আমি জানিম যে ই দুইৰ দ্বাৰা বিভাজ্য হ'ব। ঠিক সেইধৰণে আমি তিনি চাৰি পাঁচ আদি সংখ্যাবোৰ পিছত আমি শিকিম। মই তথাপিতো আজিলৈ তোমালোকৰ পাঠ ইমানতে সামৰিছোঁ। ধন্যবাদ।